গুড মৰ্ণিং এভৰিওৱান। আৰু ৰাতিপুৱা এতিয়া বাজিছে 7:30 আৰু মই ৰাতিপুৱা উঠি কাম কৰা বাদ দি মই কি কৰিছোঁ দেখিছেনে, এতিয়া চাহ পানী খাই মানে 7:30 বাজিলে তো এতিয়া চাহ পানী খাইছোঁ কেতিয়াবা, কিন্তু ঘৰৰ কাম কৰা নাই, অকল ঘৰ দুৱাৰবিলাক ঝাৰু দিছোঁ সেয়াই, আৰু কাপোৰ কানি ধুবলৈ আছে, গা ধুবলৈ আছে। মই মানে কি হ'ল, চাদৰখন দেখিছেনে দহি গুঠি আছোঁ, মানে চাদৰখন কেতিয়াবা দিছিলে কিন্তু মই পাহৰি থাকিলোঁ, গড্ৰেছত ভৰাই থৈছিলোঁ, মাহঁত আহি আলহী খাই গ'ল, তথাপিও মানে মোৰ মনতে পৰা নাই, মাহঁত নহাৰ আগতেই দিছিলে কিন্তু পাহৰি থাকিলোঁ, সেইকাৰণে আজি সোনকালে মানে ৰাতিপুৱাতে ধৰিছোঁ, লগা বুলি কৈছিলে চাদৰখন কিন্তু মই ইমান সোনকালেতো দিব নোৱাৰিম, এতিয়াহে গুঠিবলৈ ধৰিছোঁ, তো সেইকাৰণে আৰু দিয়া নহ'লে, তথাপিও গুঠি দিছোঁ, নহ'লে বেয়া পাব ন, বহুত দিন আগতে দিয়া মানে দিছিলে তো সোনকালে নিদিলে বেয়া পাব, তো সেইকাৰণে মানে মই কি কৰিছোঁ সোনকালে সোনকালে কাটিছোঁ আৰু ৰাতিপুৱাতে আজি ধৰিছোঁ, আৰু কালি মানত দিব লাগিব, মানে সূতাও নাছিলে সেইকাৰণে আৰু গোঁঠাও নাই। আৰু এতিয়া মই মানে দহি অলপমান গুঠিলোঁ, গুঠি কিনে এতিয়া মই আহিলোঁ কাপোৰ ধুবলৈ, কাপোৰ ধুবলৈ মানে কি ব্লেংকেট এখন আছিলে পাতল বেছি মানে কিবা নহয় আৰু পাতল হয় অকণমান, তো সেইখন ভাবিছোঁ ধুই দিম বুলি, যোৱা বছৰে ধুইছিলোঁ আৰু ধোৱাই হোৱা নাছিলে, আজি মানে ধুবলৈ ওলাইছোঁ আৰু দেখিছোঁ চেয়াৰত থৈ দিছোঁ, আৰু এইখন মানে পানীত দিলে আৰু বহুতেই ওজন হয়, মই অকলেতো ধুব নোৱাৰিম, যিহেতু আজি হাজবেণ্ডো ঘৰত আছে তো সেইকাৰণে ভাবিছোঁ আজিয়ে ধুই লওঁ, আৰু ৰ'দো আজি বহুতেই ভাল দিছে তো সেইকাৰণে আজি ধুম বুলি লৈছোঁ ভাবিছোঁ আৰু, তো এতিয়া মই অকণমান সময় তাত কিবা কৰি থ'লোঁ আৰু চাৰ্ফ দি তিয়াই থ'ম, তাৰপিছত বাকী অকণমান কাম কৰিব আছে, ঘৰ দুৱাৰবিলাক মুচিম, মুচাৰ পিছত এইখন ধুই ল'ম যাতে মানে লেতেৰাখিনি ওলাই যাব ন বহুত টাইম থাকিলে, তো সেইকাৰণে মানে এইখন তিয়াই থৈছোঁ আৰু এতিয়া, তাৰপিছত ধুম। এতিয়া বাজিলে 11:00 আৰু মই আহিছে ঘৰ দুৱাৰবিলাক মুচিলোঁ, মানে বহুদিন হ'ল, বহুদিন নহয় বৰষুণ আহিলে মানে ঘৰ দুৱাৰৰ অৱস্থা একেবাৰে বেয়া হৈ যায়, তো মানে ডেইলি মোচাটো সম্ভৱ নহয় ন, মাটিৰ ঘৰ পকী ঘৰ হ'লে ডেইলি মোচা যায় কিন্তু মাটিৰ ঘৰ ডেইলি মোচা নহয়ে, তো সেইকাৰণে আজি গোটেই ঘৰ ৰুম দুটা ৰুম তিনিটা ৰুম আৰু দুখন বাৰাণ্ডা বহুতে মানে ভাগৰ লাগি গ'ল আৰু মুচি, আৰু এফালে ঘৰ দুৱাৰ মোচাৰ পিছত এই কুকুৰাবোৰ আহি মানে বাৰাণ্ডাবিলাকত আহি মানে পুৰা লেতেৰা কৰি থৈ যায়, বহুতে খং উঠে আৰু, তো এতিয়া কম্বল ধুব আছে, কম্বলখন ধুই লওঁ মানে ব্লেংকেটখন, আৰু বহুদিন হ'ল মানে কি এবছৰে হ'ল, সেই যোৱা বছৰ এনেকুৱা টাইমতে ধুইছিলোঁ আৰু এইবছৰ আজি ধুম, তো এতিয়া ধুই লওঁ তাৰপিছত আপোনালোকক একেবাৰে দেখুৱাই আছোঁ আৰু, তো চাই থাকক। এতিয়া দেখিছে ব্লেংকেটখন মানে পানীত দিয়াৰ লগে লগে ইমানেই ওজন হ'লে মানে অকলে মানে দাঙিব পৰা নাই, সেইকাৰণে হাজবেণ্ডক মাতি আনিলোঁ, যিহেতু ঘৰত আছে ক'লোৱে অলপ আগত, সেইকাৰণে মানে এইখন আজি ধুম বুলি মই মানে লৈছোঁ আৰু সিদ্ধান্ত কৰি লৈছোঁ, তো এতিয়া মই এইখন ধুই আছোঁ, দেখি ইমান মানে পানী পোৱাৰ লগে লগে মানে ইমানেই ওজন বাঢ়ি যায় অকলে মানে দাঙিব পৰা নাযায়, তো এতিয়া দেখিছে পুৰা মানে ভৰিৰে কিবা কৰি আছোঁ, নহ'লে লেতেৰাখিনিও ওলাই নাযায়, হাতেদিতো কিবা কৰিব নোৱাৰি ন, হাতেদি কৰিব নোৱাৰি, তো সেইকাৰণে মানে ভৰিৰে কৰি আছোঁ, আৰু এতিয়া মানে মোৰ পুৰা হাঁহি উঠিছে এনেকুৱা যে কিবা ডান্স কৰি আছে নেকি এনেকুৱা লাগিছে, পুৰা হাঁহি আছোঁ আৰু, এতিয়া মানে মই কিবা ভাবি আছিলোঁ কিন্তু চাই ভিডিঅ' কেমেৰাটোত চোৱাৰ পিছত মোৰ যে হাঁহি উঠিলে, মানে এনেকৈ লাগে যে ডান্স কৰি আছে, আৰু মই ভিডিঅ'টো অকণমান স্পীডত দিছোঁ, তো সেইকাৰণে আৰু বেছি তেনেকুৱা লাগিছে যে ডান্স কৰা বুলি, আৰু দেখিছে এইখন গোটতে মানে ধুই ল'লোঁ, আৰু যোৱা বছৰ মই অকলে ধুইছিলোঁ, এই বছৰ মানে মই মানে নোৱাৰিম বুলিয়ে লৈছোঁ আৰু, সেইকাৰণে হাজবেণ্ডৰ দ্বাৰাই ধুলোঁ আৰু, দুয়োজনে ধুলোঁ, তাৰ দ্বাৰাই ধোৱা নাই, দুয়োজনে ধুলোঁ, তো এতিয়া মিলি দিব যাওঁ পথাৰত, যিহেতু ৰ'দ বহুতে আজি দিছে, এয়া দেখিছে বহুতে ৰ'দ দিছে, তো সেইকাৰণে মই মানে ৰাতিপুৱাতে এইখন তিয়াই থ'লোঁ, আৰু সেইফালে দেখিছে আকাশখনো বহুতে ধুনীয়া হৈ আছে, এনেকুৱা ৰ'দ দিলে কাপোৰ ধুবলৈ ভাল কিন্তু গৰমো বহুতে লাগে, আৰু এতিয়া এইখন মই মানে পুৰা পানীখিনি চেপি ওলাই দিছোঁ, নহ'লে সোনকালে নুশুকাব, এতিয়া মানে এইখন ভালকৈ মেলি দিছোঁ আৰু, মেলি দি এতিয়া ঘৰত গৈছোঁ, গৈ বেলেগ কামবিলাক কৰিব আছে, তো এতিয়া কম্বলখন মানে ধুই দিলোঁ আৰু এতিয়া ঘৰত গৈ আছোঁ, আৰু পথাৰত এয়া পানী জমা হৈ আছে, ৰাতি মানে বৰষুণ দিছিলে, তো সেইকাৰণে এতিয়া গা পা ধুওঁ আৰু, মানে কম্বলখন বহুত দিন হ'ল ধোৱা নাই, তো বহুতে লেতেৰা হৈ আছিল, তো আজি ফাইনালি ধুই ল'লোঁ, আৰু এতিয়া গা পা ধু, দেখিছে কি অৱস্থা কাৰ, আৰু ঘৰ দুৱাৰবিলাকতে গোটেই মুচিলোঁ যে সেইকাৰণে এনেকুৱা হৈ আছে, আৰু এইফালে দেখিছে
মাটি গোবর এইবিলাক মানে মিক্স করা আছে আর মুছিব আছে কিন্তু নুকুছো আর গোটাই মানে ঘরবিলাক মুছিলো আর একেবারে গা পা ধুই লকাই আছো আর এইফালে দেখিছে বেটিয়ে মনে মনে কি ভিডিও বনাই দিলে তো ইয়ে প্র্যাঙ্ক হে গাইস মমি কিসা মই একেবাৰে গম নাপাওঁ মানে বেটিয়ে যে ভিডিঅ' বনাই আছে মনে মনে গাড়ীৰ পৰা মই মানে কি দেখিছে ভাতকেৰেলা ইয়াতে লাগিছিলে তো সেইখন মানে ৰাতি বৰষুণ হাতে ভাঙি গ'ল সেইকাৰণে মানে হাজবেণ্ডে বান্ধি দিব মোক ধৰিব কৈছে মই ধৰি আছিলোঁ কিন্তু বেটিয়ে মনে মনে কেতিয়া ভিডিঅ' বনালে মই একেবাৰে গম নাপাওঁ পিছতহে তাৰপিছতে ঘূৰি চাওঁ যে তেতিয়াহে গম পালোঁ যে ভিডিঅ' বনাই আছে নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ আশা কৰোঁ সবৰে ভাল আৰু মোৰ অন্যতম ভিডিঅ'লৈ আপোনাক সকলোকে আকৌবাৰ স্বাগতম জনাইছোঁ আৰু এতিয়া বাজিলে কেইটা জানেনে এতিয়া বাজিলে এটা বাজিব দুই মিনিট আছে তো এটা বাজিব দুই মিনিট আছে এতিয়ালৈকে দুপৰীয়াৰ ভাত পানী একো বনোৱা নাই কাম বন কৰিলোঁ আপোনালোকে দেখিলে আজি বহুতে কাম কৰিলোঁ ঘৰ দুৱাৰ এইবিলাক মুচিলোঁ তাৰপিছত আৰু আহিছিলোঁ বহুত কাম কৰিলোঁ ব্লেংকেটখনো ধুই দিলোঁ আৰু মানে ঘৰৰ সকলো কাম কৰিলোঁ কৰোঁতে কৰোঁতে মানে টাইমটো আৰু বহুতে হৈ গ'ল এতিয়া এটা মানে বাজিবৰ হ'ল বাজিব মানে এটামান বাজিলে কিজানি এতিয়া তো ভিডিওটো আৰু কণ্টিনিউ কৰিছোঁ আপোনালোকে লাষ্টলৈকে চাই যাব আৰু যদি চেনেলটো নতুন আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু সোনকালে মোৰ ফেমিলিত জইন হৈ ল'ব আৰু ভিডিঅ'টো লাষ্টলৈকে কণ্টিনিউ কৰি চাই থাকক স্কিপ নকৰাকৈ তো কি শ্বেয়াৰ কৰিব বাৰু দেখুৱাই থাকিম আপোনালোকক আৰু এতিয়া কি চব্জি বনাওঁ নবনাওঁ মানে দুপৰীয়াৰ কাৰণে কি চব্জি বনাম এতিয়ালৈকে ডিচাইডে কৰিব পৰা নাই মানে চব্জিয়ে নাই ক'ত আলু আৰু দাইল আছে অকল তো সেইখিনিকে কিবা বনাম আৰু তো চাই থাকক লাষ্টলৈকে তো গাইছ এতিয়া বাজিলে দুটা আৰু মোৰ এতিয়ালৈকে ভাত হোৱা নাই আৰু দেখিছোঁ এইফালে মই আলু ভাজি আছোঁ আৰু এইফালে দেখুৱাই দিছোঁ কি বনাই আছোঁ এইফালে দেখিছোঁ এতিয়ালৈকে মই আলু ভাজিয়ে আছোঁ আৰু এইফালে বেচন আৰু পিঁয়াজ আছে বৰা বনাবলৈ এইফালে মাছৰ চাটনি বনাবলৈ নহৰু পিঁয়াজ তাৰপিছত এইফালে মোৰ দাইল সেয়া দেখিছে দাইল ৰেডি হৈ গৈছে তো আগতে বনাই লওঁ আগত মানে বনাই বনাই আৰু কাম কৰি ভিডিঅ' বনাবলৈ দিগদাৰ হৈ আছে কাৰণ টাইমটো বহুতে হৈ গ'ল এতিয়ালৈকে দুটা বাজিলে দুটা পাৰে হ'ল এতিয়ালৈকে মোৰ ভাত বনোৱা হোৱাই নাই তো এতিয়া সোনকালে বনাই লৈছোঁ তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ একেবাৰে এইফালে মই ভাত বাঢ়ি ল'লোঁ দাইল লৈছোঁ আলু ভাজি লৈছোঁ আৰু পিঁয়াজৰ বৰা বনাই লৈছোঁ আৰু পাপৰ আৰু মানে ঘৰৰ একোৱে চব্জি নাছিলে তো এয়া বনালোঁ আৰু যি যি আছিলে সেয়াৰে বনাই ল'লোঁ এতিয়া খাব বহিছোঁ আৰু আকাশখন দেখিছে কিমান মানে ধুনীয়া হৈ আছে ৰ'দ ওলাইছে আৰু বতাহো দিছে অলপ অলপকৈ অলপ এতিয়া বাজিলে পাঁচটা আৰু আবেলি এতিয়া মুখ হাত ধুই ল'লোঁ আবেলি কাম বন কৰিলোঁ কৰি কেনে এতিয়া এইফালে কিছু পিছফালে আহিছোঁ আৰু আপোনালোককো দেখা দিছোঁ আমাৰ ঘৰৰ পিছফাল কেনেকুৱা ধৰণৰ আৰু এইফালে মানে মাজতে প্লাষ্টিক দিয়া আছে আৰু এইফালে পিছফাল দেখিছেনে আজি মানে পিছফালখন অকণমান মুচি লোৱা হৈছে তো সেইকাৰণে মানে হাজবেণ্ডে ইয়াত দেখিছে কি কৰি দিছে এইবিলাক চব প্লাষ্টিক দি মানে এইবিলাক কৰি দিছে আৰু যাতে বৰষুণ দিলেও আৰু মাটিবিলাক মানে ধোৱা খাই নাযায় আৰু আৰু এইফালে দেখিছোঁ আমাৰ ভাতকেৰেলা এয়া ভাতকেৰেলা আমাৰ ইয়াত হ'ব ধৰিছে পিছফালে আৰু আগফালেও আছে এইবিলাক দেখুৱাম কেতিয়াবা আৰু ইয়াত দেখিছে মাটিৰ ঘৰ হ'লে কি কষ্ট হয় মাটিৰ ঘৰ হ'লে মানে বাৰিষাৰ দিনত এইবিলাকে কষ্ট আৰু বতাহ বৰষুণ আহিলে এইবিলাক ধোৱা খাই যাব তো সেইফালে আৰু গা ধুই যায় তো সেইকাৰণে মানে এনেকৈ দিছে আৰু মুচি কুচি এইবিলাক এতিয়া প্লাষ্টিক লগাই দিছে এইফালে দেখিছে এনেকৈ এখন প্লাষ্টিক দি চাৰিওফালে মানে পিছফালখন এনেকৈ দিছে যাতে এই মাটিবিলাক যে আছে কাষি তো এইবিলাক ধোৱা খাই নাযাব গুড ইভিনিং এভৰিৱান আৰু এতিয়া বাজিলে সন্ধিয়া 6:30 আৰু এতিয়া মই আছোঁ পাকঘৰত মানে পাকঘৰ কিয় জানেনে পাকঘৰ এতিয়া মই বনাই আছোঁ চাহ চাহৰ লগত খাবলৈ বনাই আছোঁ পকৰি আৰু দুপৰীয়া বনাইছিলোঁ যে পিঁয়াজৰ পকৰি তো সেয়া বাছি আছিলে তো সেইখিনি ভাবিছোঁ সন্ধিয়াৰ কাৰণে আৰু বেলেগ কিনি নানো দোকানৰ পৰা তো সেইখিনিয়ে ভাজি লওঁ ভাজি চাহ খাওঁ এতিয়া ভাজি আছোঁ আৰু দেখাই দিছোঁ অলপ ৰাইফাই লিখিছে এতিয়াখিনি পিঁয়াজৰ পকৰি তো সেইখিনি ভাজি আছোঁ আৰু সন্ধিয়াৰ কাৰণে চাহ খাবৰ কাৰণে
এনেকৈ হৈ লওক আৰু এইফালে এয়া গাখীৰ গৰম দিছোঁ চাহ বনাবলৈ। তো এতিয়া মই এইখিনি ভাজি লৈছোঁ আৰু চাহখিনিও বনাই লৈছোঁ আৰু চাহ খোৱানো আৰু কি দেখুৱাম, একো দেখুৱাবলগীয়া নাই। তো আকৌ এইখিনিতে সমাপ্ত কৰিছোঁ ভিডিঅ'টো, লাষ্টলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। আকৌ লগ পাইছোঁ নতুন নতুন ভিডিঅ'ৰ সৈতে।